হৈ আছে। এই অধ্যয়নৰ পিছত এটা কথা পোহৰলৈ আহিছিল যে এই ঘটনাৰ অন্যতম কাৰণ হৈছে সেই ঠাইৰ ঘন কুঁৱলী আৰু আকাশৰ কলা ডাৱৰ। দৰাচলতে এনে দৃশ্য তেতিয়া দেখা পোৱা গৈছিল যেতিয়া আকাশত জোনৰ পোহৰ নাথাকে, অৰ্থাৎ অমাৱস্যা ৰাতি এনে পৰিঘটনা সংঘটিত হয়। ইপিগিয়ে পোন প্ৰথমবাৰৰ বাবে সমগ্ৰ বিশ্ববাসীৰ আগত এই ৰহস্যময় ঘটনাৰ আঁৰৰ কথাখিনি দাঙি ধৰিছিল আৰু তেতিয়াৰে পৰা বিশ্বৰ বিভিন্ন প্ৰান্তৰ পক্ষীবিদসকলক এই ঠাইটুকুৰে আকৰ্ষিত কৰি আহিছে, যাৰ বাবে জাতিংগা এটা সময়ত এখন পৰ্যটনস্থলীলৈ পৰিণত হ'ল। যদিও বা এই ৰহস্যৰ উদ্ঘাটনত আজিলৈ কোনো লোক সফল হোৱা নাই। সকলোৰে পৰিচিত এগৰাকী পক্ষীবিদ তথা লেখক ডক্টৰ আনৱাৰুদ্দিন চৌধুৰী, তেখেতৰ দ্য বাৰ্ডছ অফ আছাম নামৰ কিতাপখনতো এই পৰিঘটনাৰ বিষয়ে উল্লেখ আছে। এই পৰিঘটনাৰ সন্দৰ্ভত আজিও অধ্যয়ন কৰি থকা হৈছে। যদিও ইয়াৰ আঁৰত কোনো বৈজ্ঞানিক ৰহস্যই সোমাই আছে, তথাপিও মূল ৰহস্য ভেদ কৰিবলৈ